এইফালে দেউতা আনি দিলে একোপামান বস্তু কি আনি দিছে আপোনালোকক দেখুৱাম বাৰু আৰু এতিয়া খাইছো ফল মূল আৰু এইফালে বাই কি ধুনীয়াকৈ মেহেন্দি আঁকিছে দেখিছেনে আৰু এতিয়া অকণমান গধুলি ওলাই গলো আৰু এইফালে খাই আছো দৈ Hello guys, 30 blocks love a good rest of the Goraso, Akakaro Guru Palace, Aji Block to Ampu Preso, Aji Giro Ablong Dekuan Dindule, to Sight Hakon, Aji Assolte Behoboda, Sultama Amisa Hilahon Korea, Sabalogosil Hospital, Teobile Dukale, so Aji Dudin Hose, so Amitia brought trackable Gibo, Itia Kikau, Kinakau, Hibuana, so Sight Hako. আৰু এইফালে ডেটাই ফোন কৰি বাহিৰলে আছোঁ বুলি মাতিলে তো তাকে উলাই আহিছো আরে ও কি আনিছে ব্রেড আলু ছিলে জুনে এটা বহুত জাস্তি মজা নে দেই যে বুজা কৰিবলে অ আপুনি এবাৰ গলে দিব কি লাগে নবা বলক আপোনালোকক ভিতৰত গৈ দেখুৱাই আছোঁ এবো ডেটা কি আনি দিছেনো এই ফালে এটা মেরিন্ডা দি থৈ গৈছে ডেটাই যেটো আমাৰ ব্ৰক চলি আছে খাব নোৱাৰো যে একো কাৰণে উপায় নাই আৰু আৰু এই ফালে এটো এটো কি হয় নাস্পতি ইমান অকণ মানে আৰু এটো মৌচুমী টেঙা এয়া দিছে মৌচুমী টেঙা তাৰপিছত আৰু এইফালেতো আপেল আৰু দিছে এইফালে ব্ৰাউন ব্ৰেড আৰু এটা বাটাৰ আৰু এইফালে দেউতাই দি থৈ গৈছিলে যে নাচপতি তাকে কাটি কাটি লৈছোঁ বেলাকো খাব নোৱাৰোঁ আমি ভাত পানী তিনিদিন খাব নোৱাৰোঁ চ' সেইকাৰণে আজি ফল মূল ব্ৰেড এইবিলাকে খাম আৰু এতিয়া আহিলোঁ ঘৰলৈ ঘৰ আহি চুলিখিনি ধুই ল'লোঁ যিহেতু আমাৰ ৰুমৰ পানীবোৰ একদম বেয়া তো সেইকাৰণে ভাবিলোঁ ঘৰতে চুলিখিনি ধুই লওঁ এয়া ধুই ল'লোঁ এইফালে আমাৰ বালে আনি দিছে মেহেন্দি মই নলগাওঁ বালে আনি দিছে চ' এইফালে বায়ে আঁকিছে মেহেন্দি মেহেন্দি কি ধুনীয়া লাগিছে চাওক কি ধুনীয়াকৈ আঁকিছে কমপ্লিট হোৱা নাই মই কমপ্লিট হ'লে দেখাই দিম বাৰু দেহা গলিও লগাইছে কেনেকৈ লাগিছে তুনু চাওঁ চাওঁ বাবা দেহা গলিও লগাইছে এইফালে মাকেও লগাইছে দেহা গলিও লগাইছে ছোৱালী বনি চাওঁ তুমি ছোৱালীহে লগাই লৰাই নলগাই নহয় দেহা মাকে লগোৱা দেখি একদম হাতখন পাতি দিছে আৰু মইনো কি লগাই দিম তাকে ফুট ফুটকৈ লগাই দিলোঁ আৰু তাক এইফালে মেহেন্দি আঁকি একদম হৈ গ'ল তাই একদম চিম্পলকৈ আঁকিছে আগতে খুব পূজাত অঁকা হৈছিল কিন্তু আজিকালি আঁকিবলৈ একদম মনেই নাযায় তাই বোলে আজি অকণমান আঁকি চাওঁচোন তো সেয়েহে এনেই চিম্পলকৈ অকণমান আঁকিলে আৰু আৰু এইফালে ৰুম আহি পায়ে ইমানেই ভোক লাগিলে সেইকাৰণে বোলো ফল মূলকে কাটি লৈছোঁ যিহেতু দেউতাই ইমান মৰমত দি থৈ গৈছিল ইমানেই ভোক লাগিছে এতিয়া আজি বিশেষকৈ বেছি ভোক লাগিছে আনকালে ভোকে নালাগে এতিয়া আৰু যিহেতু ভাত খাবতো নোৱাৰোঁ যেতিয়া আলুটো দি থৈ যোৱা মৌচুমী টেঙা খাইছোঁ লগতে আপেল নাচপতি এইবিলাকো কাটি লৈছোঁ আৰু মৌচুমী টেঙাটো বহুত মিঠা এয়া তো এতিয়া খাই লওঁ এইবিলাকত খাব লৈছোঁ এয়া ব্ৰেড যিহেতু বহুত ভোক লাগিছে ফল মূল খাই থাকিব দিগদাৰ হৈছে অলপ তথাপিও উপায় নাই আৰু খাবতো লাগিবই আৰু এইফালে এতিয়া একদম ৰুমত সোমাই সোমাই আমনিও লাগি গৈছে তো সেইকাৰণে বোলো অকণমান ওলাই যাওঁ বাহিৰলৈ বুলি আৰু এইফালে পূৰা
জিকমিক জিকমিক লাইট। আসলে দুর্গা পূজা কাইলৈৰ পৰা ষ্টাৰ্ট, আজি যিহেতু ষষ্ঠী তাকে মই বোলো দেখি গৈছোঁ যেতিয়া ভিডিঅ' এটা অকণমান কৰিয়ে থৈ দিওঁ আমাৰ তিনিচুকীয়াতনো কেনেধৰণৰ পূজা হৈছে। এইফালে এইখিনি পালোহি চলিয়ানগৰ, চলিয়ানগৰ ফিল্ডতো বৰ ধুনীয়াকৈ পাতিছেও পূজা, কিন্তু আমি মণ্ডপততো সোমাব নোৱাৰোঁ। কিন্তু এনেই মই বাহিৰৰ পৰা অকণমান আপোনালোকক দেখুৱাই দিছোঁ আৰু যিহেতু তিনিচুকীয়াত কেনেধৰণেনো পূজা পাতিছে। আৰু এইফালে আহি পাই খাবলৈ লৈছোঁ দৈ। দৈ যিহেতু গাখীৰৰ পৰাই বনায় সেয়েহে বোলো দৈকে খাওঁ আমি। তো দুটা দৈ অৰ্ডাৰ কৰি লৈছোঁ আৰু অকণমান অকণমান দৈকে খাই দিছোঁ আৰু খাই বৈ আজিলৈ এনেকৈ শুই যাম আৰু, যিহেতু আৰু বেলেগটো একো খাব নোৱাৰোঁ। আহি পাই এতিয়া ষ্টুডিঅ'ত সোমাইছোঁ অকণমান, বোলো ষ্টুডিঅ'ত সোমাই থাকিলে টাইমবোৰ অকণমান সোনকালে পাৰ হ'ব। তাকে এইফালে গান গাই আছে এনেই আৰু। চ' ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই, নেক্সট ব্লগত লগ পাম। আজিলৈ আৰু দেখুৱাবলৈ একোৱেই নাই, চ' বাই বাই।